ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি আৰ্টিকল 31। আৰ্টিকল 31টো আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা গুচোৱা হৈছে। হাই গাইজ, আশা কৰোঁ আপোনালোকে ভালে আছে। মই বহুত দিন হ'ল ভিডিঅ' আগবঢ়াব পৰা নাই আপোনালোকৰ মাজত, তাৰবাবে মই দুখিত। আৰু সেইবাবে আজি অতিকৈ গুৰুত্বপূৰ্ণ ভিডিঅ' এটা লৈ আহিছোঁ যিটো আপোনালোকৰ অতি হেল্পফুল হ'ব। চ' ভিডিঅ'টো কেইটাকে চাই থাকিব। আৰু মোৰ যিটো জিকে ছিৰিজ আছিলে তাৰে গোটেইকেইটা ভিডিঅ' এইটো ভিডিঅ'তে কম্বাইন কৰি লৈছোঁ আপোনালোকৰ সুবিধাৰ্থে। তাৰপিছত আৰু তাতে নতুনকৈ মানে যিবিলাক গুৰুত্বপূৰ্ণ কুৱেশ্যন সেইবিলাকো এড কৰিছোঁ নতুনকৈ। চ' ভিডিঅ'টো আপোনালোকৰ বাবে মক টেষ্টৰ কাম কৰিব। চ' ভিডিঅ'টো গোটেই শেষলৈকে চাই থাকিব কাৰণ বহুকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন একেলগে পাব। চাওক এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এতিয়া প্ৰথম কুৱেশ্যনটো চোৱা, দ্য চুৱাইটলিং কাপ ইজ এছ'চিয়েটেড উইথ হুইচ স্পৰ্ট। ইয়াত তোমালোকক সুধিছে চুৱাইটলিং কাপ যিটো আছে সেইটো কোনখন খেলৰ লগত জড়িত হৈ আছে। এতিয়া চোৱা প্ৰশ্নবিলাক তোমালোক মই ইংলিছত দিছোঁ যাতে তোমালোকৰ সহায় হয়। ইংলিছতো কেতিয়াবা আহে, এছ'চিয়েট ইংলিছত আহে, তেতিয়া তোমালোকৰ সহায় হ'ব, সেইবাবে মই ইংলিছতো দিছোঁ, কিন্তু অসমীয়াত তোমালোক মই বুজাই দিম। এতিয়া এনচাৰটো চোৱা, ইয়াৰে এনচাৰটো হ'ব অপশ্যন চি টেবুল টেনিছ। এতিয়া ছেকেণ্ড কুৱেশ্যনটো চোৱা, হোৱাট ইজ দ্য ইৰানিয়ান পাৰ্লিয়ামেণ্ট নৌন এজ। ইয়াত তোমালোকক সুধিছে ইৰাণৰ পাৰ্লিয়ামেণ্টক কি বুলি জনা যায়। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব তোমালোকৰ অপশ্যন ডি মজলিছ। মজলিছ বুলি জনা যায় ইৰাণৰ পাৰ্লিয়ামেণ্টখনক, আৰু মালদ্বীপছৰ পাৰ্লিয়ামেণ্টকো মজলিছ বুলি জনা যায়। এতিয়া তোমালোকে অপশ্যন বিটো চোৱা ডুমা। ডুমা হ'ল ৰাছিয়াৰ পাৰ্লিয়ামেণ্টখনৰ নাম, আৰু অপশ্যন চিটো চোৱা ডায়েট। ডায়েট হ'ল জাপানৰ পাৰ্লিয়ামেণ্টখনৰ নাম। তোমালোকে কেইখনমান ডাঙৰ ডাঙৰ দেশৰ পাৰ্লিয়ামেণ্টবোৰ চাই যাবা কাৰণ এক্সামবোৰত অহা দেখা যায় পাৰ্লিয়ামেণ্টবিলাক। এক্সামত তোমালোকৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব যে এইখন দেশৰ পাৰ্লিয়ামেণ্টক কি বুলি জনা যায়, বা তোমালোকক কেতিয়াবা পাৰ্লিয়ামেণ্টখনৰ নাম দিব, এইখন কোনখন দেশৰ লগত জড়িত, তেনেকৈ সুধিব। আৰু এই প্ৰশ্নটো তোমালোকৰ ডি এইচ এছ আৰু ডি এইচ এছ এফ ডাব্লিউ 2020 এক্সামত আহিছিলে। চ' এইটো অতি গুৰুত্বপূৰ্ণ হয়, তোমালোকৰ যি ডি এইচ এছ এক্সামৰ আহি আছে তাৰ বাবে অতি গুৰুত্বপূৰ্ণ হয়, ত' চাই ল'বা। এতিয়া থাৰ্ড কুৱেশ্যনটো চোৱা, হু ইণ্ট্ৰডিউচড প'ল' গেম ইন ইণ্ডিয়া। ইয়াত তোমালোকক সুধিছে প'ল' খেলখন ভাৰতত কোনে প্ৰথমে আনিছিলে। ইয়াত তোমালোক অপশ্যন এ দিছে মোগল, অপশ্যন বি দিছে টাৰ্কিছ, অপশ্যন চি দিছে পাৰ্চিয়ান, আৰু অপশ্যন ডি দিছে আফগানছ। ইয়াৰে শুদ্ধ অপশ্যন হ'ব অপশ্যন বি টাৰ্কিছ, অৰ্থাৎ টাৰ্কিসকলে ভাৰতত প'ল' খেলখন পোনপ্ৰথমে আনিছিলে। তোমালোকে মনত ৰাখিবা দিল্লী চালতানাতৰ চুলতানবোৰে নিজকে টাৰ্কিছ বুলি চিনাকি দিছিলে। এতিয়া দিল্লী চালতানাতৰ যিজন সংস্থাপক আছিলে কুতুবুদ্দিন আইবাক, তেখেতৰ মৃত্যু হৈছিলে প'ল' খেলি খেলি থাকোঁতে খৰা পৰা পৰি পেলাই। এই প্ৰশ্নটো এবাৰ এছ এছ চিত সোধা দেখা গৈছিল যে দিল্লী চালতানাতৰ কাৰ মৃত্যু খৰা পৰা পৰি পেলাই হৈছিলে। এতিয়া যদি তোমালোকক প্ৰশ্নত সোধে যে দিল্লী চালতানাতৰ ৰিয়েল ফাউণ্ডাৰ কোন আছিলে, তেতিয়া তোমালোকে এনচাৰত লিখিব লাগিব ইলটুটমিছ, কাৰণ ইলটুটমিছকে ৰিয়েল ফাউণ্ডাৰ বুলি কোৱা হয়। কিন্তু ফাউণ্ডাৰ সুধিলে তেতিয়াহ'লে তোমালোকে লিখিব লাগিব কুতুবুদ্দিন আইবাক, কুতুবুদ্দিন আইবাকক ফাউণ্ডাৰ বুলি কৈছিলে। এতিয়া কুৱেশ্যন ফ'ৰটো চোৱা, হোৱাট ইজ দ্য চ'ৰ্চ অফ মহানন্দা ৰিভাৰ। ইয়াত তোমালোকক মহানন্দা ৰিভাৰৰ উৎপত্তিস্থলৰ নাম সুধিছে। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি দাৰ্জিলিং মাউণ্টেইনছ, অৰ্থাৎ দাৰ্জিলিঙৰ পাহাৰৰ পৰা এই মহানন্দা ৰিভাৰ উৎপত্তি হৈছে। এতিয়া কুৱেশ্যন ফাইভটো চোৱা, হুইচ কাউণ্ট্ৰি ইজ দ্য লাৰ্জেষ্ট ইউৰেনিয়াম প্ৰডিউচাৰ ইন দ্য ৱৰ্ল্ড। ইয়াত তোমালোকক সুধিছে বিশ্বৰ সবাতোকৈ বেছি ইউৰেনিয়াম প্ৰডিউচ কৰা দেশখনৰ নাম কি। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব তোমালোকৰ অপশ্যন এ কাজাখাস্তান। এতিয়া চোৱা, কাজাখাস্তানৰ কেপিটেল তোমালোকে জানানে, কেপিটেল হ'ল নুৰচুলতান, আৰু কাজাখাস্তানত কাৰেঞ্চি ইউজ হয় টেংগে। এতিয়া অপশ্যন বিটো চোৱা তোমালোকে, কানাডাৰ কেপিটেল হ'ল অটাৱা আৰু কাৰেঞ্চি ইউজ হয় ডলাৰ। অপশ্যন চি অষ্ট্ৰেলিয়া আছে, অষ্ট্ৰেলিয়াৰ কেপিটেলটো জানাই তোমালোকে কেনবেৰা, তাতে ডলাৰ ইউজ হয় কাৰেঞ্চি। আৰু অপশ্যন ডিটো আছে চাইনা, চাইনাৰ কেপিটেল হ'ল বেইজিং, আৰু চাইনাত দুই ধৰণৰ কাৰেঞ্চি চলে, এটা হ'ল ৰেনমিনবি, এটা হ'ল ইউৱান। ইয়াত তোমালোকে চোৱা, ইয়াত মই এটা কুৱেশ্যনে দিছোঁ কিন্তু এটা কুৱেশ্যনৰ পৰা কেইটা কুৱেশ্যন হৈ গ'ল। চ' তোমালোকেও এনেকুৱা কৰিবা, অপশ্যনেল কুৱেশ্যনবিলাক পঢ়িলে এনেকৈ অপশ্যনবিলাকৰ পৰাও ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক ওলাব চেষ্টা কৰিবা, তেতিয়া তোমালোকৰ মনত থাকি যাব গোটেইখিনি বস্তুৱে। চ' এতিয়া ছয় নম্বৰ কুৱেশ্যনটো চাওঁ, হোৱাট ইজ দ্য হায়েষ্ট পিক অফ চাউথ ইণ্ডিয়া। ইয়াত তোমালোকক সুধিছে দক্ষিণ ভাৰতৰ সৰ্বোচ্চ ওখ শিখৰটো কি। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ আনাইমুৰি। আনাইমুৰিয়ে হ'ল দক্ষিণ ভাৰতৰ সৰ্বোচ্চ ওখ শিখৰ। এতিয়া নেক্সট কুৱেশ্যনটো চোৱা, কোনকান ইজ দ্য লোকেল লেংগুৱেজ অফ। ইয়াত তোমালোকক সুধিছে কোনকান ভাষাটো কোনখন ষ্টেটৰ লোকেল ভাষা হয়। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি গোৱা।
এতিয়া তোমালোকক এটা প্ৰশ্ন সুধো যে ভাৰতৰ কোনখন ষ্টেটৰ অফিচিয়েল লেংগুৱেজ ইংলিছ হয়। তোমালোকে এনচাৰটো মোক কমেণ্ট বক্সত জনাবা আৰু যদি তোমালোকে নাজানা মই এই ভিডিঅ'টোৰ শেষত জনাই দিম। এতিয়া ইয়াৰ পিছৰ কুৱেশ্যনটো চোৱা, হুইচ ষ্টেট ইজ দ্য হায়েষ্ট প্ৰডিউচাৰ অফ চুগাৰ কেন। ইয়াত তোমালোকক সুধিছে যে ভাৰতৰ কোনখন ৰাজ্য কুঁহিয়াৰ উৎপাদনত সবাতোকৈ আগত আছে। এই প্ৰশ্নটোত তোমালোকক ভাৰতৰ ভিতৰত সুধিছে। ইয়াৰে শুদ্ধ অপচনটো হ'ব অপশ্যন ডি, উত্তৰ প্ৰদেশ। আৰু তোমালোকক যদি সোধে যে বিশ্বৰ সবাতোকৈ বেছি কুঁহিয়াৰ প্ৰডিউচ কৰা দেশখন কোনখন, তেতিয়া তোমালোকে এনচাৰত লিখিব লাগিব ব্ৰাজিল। ব্ৰাজিলে সবাতোকৈ বেছি কুঁহিয়াৰ প্ৰডিউচ কৰে বিশ্বৰ ভিতৰত। আৰু মেক্সিকোই সবাতোকৈ বেছি চিলভাৰ প্ৰডিউচ কৰে মেক্সিকোই বিশ্বৰ ভিতৰত। এইবিলাক তোমালোকে মনত ৰাখিবা কাৰণ কেতিয়াবা এক্সামত এইবিলাকো সোধা দেখা যায়। এতিয়া 9 নম্বৰ কুৱেশ্যনটো চোৱা, হু এষ্টাব্লিছ আগ্ৰা চিটি। ইয়াত তোমালোকক সুধিছে আগ্ৰা চিটিখন কোনে স্থাপন কৰিছিল। ইয়াত তোমালোকক অপশ্যন এ দিছে আলাউদ্দিন খিলজি, অপশ্যন বি দিছে শ্বাহজাহান, অপশ্যন চি দিছে চিকান্দাৰ লোদি আৰু অপশ্যন ডি দিছে ফিৰোজ শ্বাহ তুগলক। ইয়াৰ তোমালোকৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি, চিকান্দাৰ লোদি। তেখেতে প্ৰথমে আগ্ৰা চহৰখন স্থাপিত কৰিছিল। আৰু কেতিয়াবা তোমালোকক সুধিব পাৰে যে চিকান্দাৰ লোদিয়ে কেতিয়া আগ্ৰা চহৰখন স্থাপিত কৰিছিল, তেতিয়া এনচাৰ তোমালোকে লিখিব লাগিব 1504 চনত, 1504 চনত। আৰু এখেতে প্ৰথমে আগ্ৰা চহৰখনক নিজৰ ৰাজধানী পাতিছিলে। এতিয়া তোমালোকক কুৱেশ্যনত এনেকৈ সুধিব পাৰে যে আগ্ৰা চহৰখনক পোনপ্ৰথমে কোনে নিজৰ ৰাজধানী পাতিছিলে, তেতিয়াও তোমালোকে এনচাৰত লিখিব লাগিব চিকান্দাৰ লোদি বুলি। আৰু অপশ্যন এত থকা আলাউদ্দিন খিলজিয়ে নিজৰ ৰাজধানী পাতিছিলে চিৰিক। আৰু এখেতে দিল্লীত চিৰি ফৰ্টৰো স্থাপনা কৰিছিল। তোমালোক মনত ৰাখিবা এইটোও ইম্পৰ্টেণ্ট হয়। এতিয়া চোৱা, হুইচ আৰ্টিকল ইজ ৰিমুভ ফ্ৰম ফাণ্ডামেণ্টেল ৰাইটছ। ইয়াত তোমালোকক সুধিছে কোনটো আৰ্টিকল অৰ্থাৎ কোনটো অনুচ্ছেদ আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ অৰ্থাৎ মৌলিক অধিকাৰৰ পৰা ৰিমুভ কৰা হৈছে বা গুচোৱা হৈছে, সেইটো ইয়াত সুধিছে। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি, আৰ্টিকল 31। আৰ্টিকল 31টো আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা গুচোৱা হৈছে। এই আৰ্টিকেলটো আছিল আমাৰ ৰাইট টু প্ৰপাৰ্টি আছিলে অৰ্থাৎ সম্পত্তিৰ অধিকাৰ আছিলে। ইয়াত তোমালোকক আৰু এটা প্ৰশ্ন সুধিব পাৰে যে কিমান চনত এই আৰ্টিকেলটো ৰিমুভ কৰা হৈছিলে, তেতিয়া তোমালোকে এনচাৰত লিখিব লাগিব 1978 চনত, অৰ্থাৎ 1978 চনত এই আৰ্টিকেলটো ৰিমুভ কৰা হৈছিলে। ডুমা ইজ দ্য লোৱাৰ লেজিছলেটিভ হাউচ অফ। এতিয়া অসমীয়াত চোৱা, ডুমা হ'ল নিম্ন বিধানসভা। এতিয়া অপশ্যনকেইটালৈ মন কৰা, ইয়াত অপশ্যন এ দিছে আফগানিস্তান, অপশ্যন বি দিছে ফ্ৰান্স, অপশ্যন চি দিছে ইৰাণ আৰু অপশ্যন ডি দিছে ৰাছিয়া। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি, ৰাছিয়া। এই কুৱেশ্যনটো DHS and DHSFW 2020 এক্সামত আহিছিলে, চ' বহুত ইম্পৰ্টেণ্ট হয় এইটো, তোমালোকে ভালদৰে চাই ল'বা। এতিয়া ছেকেণ্ড কুৱেশ্যনটো চোৱা, দ্য ছেকেণ্ড বেটল অফ পানীপত ৱাজ ফাউট ডিউৰিং দ্য ৰিজন অফ। ইয়াত সুধিছে পানীপতৰ দ্বিতীয় যুদ্ধ কাৰ ৰাজত্বকালত সংঘটিত হৈছিল। ইয়াত অপশ্যনকেইটা দিছে, অপশ্যন এ বাবৰ, অপশ্যন বি হুমায়ুন, অপশ্যন চি আকবৰ, অপশ্যন ডি জাহাংগীৰ। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি আকবৰ। এই কুৱেশ্যনটো DHS and DHSFW 2020 এক্সামত আহিছিলে, চ' কুৱেশ্যনটো তোমালোকে ভালদৰে কৰি ল'বা আৰু ভিডিঅ'ৰ গোটেই শেষলৈ চাই থাকিবা। এতিয়া থাৰ্ড কুৱেশ্যনটো চোৱা, দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ অৰিজিনেটছ ফ্ৰম দ্য। ইয়াত সুধিছে ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তি ক'ৰ পৰা হৈছে। ইয়াত অপশ্যনকেইটা দিছে, অপশ্যন এ লেক মানসৰোবৰ, অপশ্যন বি পৰশুৰাম কুণ্ড, অপশ্যন চি আংচি গ্লেচিয়াৰ আৰু অপশ্যন ডি তিব্বতীয়ান কিয়াং ভেলী। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ল অপশ্যন এ লেক মানসৰোবৰ। এতিয়া 4 নম্বৰ কুৱেশ্যনটো চোৱা, হুইচ ইজ দ্য টলেষ্ট হিল অফ আসাম। ইয়াত অপশ্যনকেইটা দিছে, অপশ্যন এ নীলাচল পাহাৰ, অপশ্যন বি বৰাইল, অপশ্যন চি সূৰ্য়া পাহাৰ আৰু অপশ্যন ডি নৰকাসুৰ পাহাৰ। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি বৰাইল। এই কুৱেশ্যনটো গুৱাহাটী হাইকোৰ্টৰ যি LDA and Copy Store এক্সাম হৈছিলে 2021ৰ 19 ডিচেম্বৰত, তাত আহিছিলে। এতিয়া হুৱেন ৱাজ দ্য ফাৰ্ষ্ট লোকসভা কনষ্টিটিউটেড। ইয়াত অপশ্যনকেইটা দিছে, অপশ্যন এ 1950, অপশ্যন বি 1948, অপশ্যন চি 1952, অপশ্যন ডি 1951। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি 1952। এতিয়া প্ৰথম কুৱেশ্যনটো চোৱা, হুইচ ইজ দ্য শ্বৰ্টেষ্ট ডে ইন দ্য ইয়াৰ।
ইয়াত তোমালোকক সুধিছে বছৰৰ কোনটো দিন আটাইকেইটা দিনতকৈ ছুটি। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি 22 ডিচেম্বৰ। এতিয়া তোমালোকে অপশ্যন বিটো মন কৰা, 21 জুন এইটো হ'ল লংগেষ্ট ডে ইন দ্য ইয়াৰ। কেতিয়াবা এক্সামবিলাকত এইটোও সোধা দেখা যায়, চ' এইটো তোমালোকে মনত ৰাখিবা। আৰু এই প্ৰশ্নটো হাইকোৰ্টৰ LDA কপিজ 2021 এক্সামত আহিছিলে, চ' এইটো গুৰুত্বপূৰ্ণ হয়। এতিয়া ছেকেণ্ড কুৱেশ্যনটো চোৱা, দ্য ৰিভাৰ গংগা ফ্ল'জ টু, ইয়াত সুধিছে গংগা নদী প্ৰবাহিত হয়। এই কুৱেশ্যনটো হাইকোৰ্টৰ LDA কপিজ এক্সামত আহিছিলে। ইয়াত তোমালোকক অপশ্যন কেইটা দিছে চোৱা, অপশ্যন এ আৰবিয়ান চি, অপশ্যন বি ইণ্ডিয়ান অ'চিয়ান, অপশ্যন চি বে অফ বেংগল, আৰু অপশ্যন ডি আটলাণ্টিক অ'চিয়ান। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি বে অফ বেংগল। এতিয়া তোমালোকে জানানে গংগা নদীৰ দৈৰ্ঘ্য কিমান? গংগা নদীৰ দৈৰ্ঘ্য হ'ল 2525 কিলোমিটাৰ। এইটো তোমালোকে মনত ৰাখিবা, এইটো সুধিব পাৰি কেতিয়াবা। এতিয়া কুৱেশ্যন থ্ৰীটো চোৱা, ইন হুইচ প্লেচ লৰ্ড বুদ্ধা হেজ বিন এনলাইটেণ্ড, ইয়াত সুধিছে কোন স্থানত ভগৱান বুদ্ধ আলোকিত হৈছিল, অৰ্থাৎ ভগৱান বুদ্ধৰ জ্ঞানৰ প্ৰাপ্তি হৈছিল। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ল অপশ্যন এ বোধগয়া। এই কুৱেশ্যনটো SSC GS পাৰ্টত বাৰুকৈ সোধা দেখা যায়, চ' তোমালোকে এইটো মনত ৰাখিবা। ইয়াত তোমালোকক আৰু এটা প্ৰশ্ন সুধিব পাৰে যে গৌতম বুদ্ধৰ যি বোধগয়াত জ্ঞানৰ প্ৰাপ্তি হৈছিলে কোনজোপা গছৰ তলত হৈছিলে? তেতিয়া তোমালোকে এনচাৰত লিখিব লাগিব বোধিত্ৰী, গছজোপাৰ নাম আছিল বোধিত্ৰী। এতিয়া কুৱেশ্যন ফ'ৰটো চোৱা, হু ইজ দ্য ফাউণ্ডাৰ অফ আৰ্য সমাজ, ইয়াত তোমালোকক সুধিছে আৰ্য সমাজৰ প্ৰতিষ্ঠাতা কোন আছিল। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি স্বামী দয়ানন্দ সৰস্বতী। এতিয়া তোমালোকে অপশ্যন এটলৈ মন কৰা, ৰাজা ৰামমোহন ৰায় আছিলে ব্ৰহ্ম সমাজৰ প্ৰতিষ্ঠাতা। ইয়াত তোমালোক আৰু এটা প্ৰশ্ন সুধিব পাৰে, স্বামী দয়ানন্দ সৰস্বতীয়ে কোন চনত আৰ্য সমাজৰ স্থাপনা কৰিছিল? ইয়াৰ এনচাৰটো হ'ল 1875 চনত। আৰু ৰাজা ৰামমোহন ৰায়ে ব্ৰহ্ম সমাজৰ স্থাপনা কৰিছিল 1828 চনত, তোমালোক মনত ৰাখিবা। এতিয়া কুৱেশ্যন ফাইভটো চোৱা, হোৱাট ইজ দ্য ছাউথাৰ্ণ মষ্ট এৰিয়া অফ ইণ্ডিয়ান লেণ্ড, ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ ইন্দিৰা পইণ্ট। ইন্দিৰা পইণ্ট ক'ত আছে তোমালোকে জানানে? ইন্দিৰা পইণ্ট তোমালোকৰ আন্দামান আৰু নিকোবৰত আছে। এতিয়া তোমালোকক এটা প্ৰশ্ন সুধিম, 2019 চনত ভাৰত চৰকাৰৰ দ্বাৰা কোনখন এয়াৰপৰ্ট, ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট, আন্দামান নিকোবৰত স্থাপিত কৰা হৈছিল? এই প্ৰশ্নটোৰ উত্তৰটো যোনে জানা মোক কমেণ্ট বক্সত জনাবা। ইয়াত চোৱা অপশ্যন চিটো গাল্ফ অফ মান্নাৰ। গাল্ফ অফ মান্নাৰ ক'ত আছে তোমালোকে জানানে? গাল্ফ অফ মান্নাৰ বুলি কোৱা হয় শ্ৰীলংকা আৰু ইণ্ডিয়াৰ মাজৰ ঠাইখিনিক গাল্ফ অফ মান্নাৰ বুলি কোৱা হয়, এইখিনি মনত ৰাখিবা তোমালোকে। এতিয়া কুৱেশ্যন ছিক্সটো চোৱা, হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল ৰুলাৰ অফ ইণ্ডিয়া, ইয়াত তোমালোকক সুধিছে ভাৰতৰ প্ৰথম মহিলা শাসক কোন আছিল? ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি ৰাজিয়া চুলতানা। তোমালোকে জানানে ৰাজিয়া চুলতানা কোন আছিল? ৰাজিয়া চুলতানা দিল্লী চুলতানাতৰ মহিলা শাসক আছিলে, কোনটো ডাইনেষ্টিৰ আছিলে? এখেত শ্লেভ ডাইনেষ্টিৰ আছিলে, যাক গোলাম বংশ বুলি কোৱা হয়। আৰু তোমালোকক সুধিব পাৰে ৰাজিয়া চুলতানাৰ টাইম পিৰিয়ড কিমান আছিলে, তেতিয়া তোমালোকে লিখিব লাগিব 1237-1240 এখেতে শাসন কৰিছিল। আৰু SSC এক্সামবোৰত বাৰুকৈ সোধা দেখা যায় যে ৰাজিয়া চুলতানাই কিমান ধৰণৰ কইন লাগু কৰিছিল। এখেতে 3 ধৰণৰ কইন লাগু কৰিছিল। মই অতি সোনকালে দিল্লী চুলতানাতৰ গোটেই ভিডিঅ' এটা তোমালোকৰ বাবে লৈ আহিম। তাত গোটেইবোৰ ডাইনেষ্টি মই বিতংকৈ ক'ম, যেনেকৈ ফাৰ্ষ্ট ডাইনেষ্টি আছিলে শ্লেভ ডাইনেষ্টি, তাৰপিছত খিলজি আহিলে, তাৰপিছত তুগলক, তাৰপিছত আহিলে ছাইয়াদ, তাৰপিছত লোদি। মই বিতংকৈ ক'ম এইবিলাক ডাইনেষ্টিৰ বিষয়ে। এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটো চোৱা, অনাম ইজ দ্য ফেমাছ ফেষ্টিভেল অফ হুইচ ষ্টেট, ইয়াত তোমালোকক সুধিছে অনাম ফেষ্টিভেলটো কোনখন ৰাজ্যৰ ফেমাছ ফেষ্টিভেল হয়। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি কেৰেলা। এতিয়া পিছৰ প্ৰশ্নটো চোৱা, হুৱেন দিল্লী হেজ বিকাম দ্য কেপিটেল অফ ইণ্ডিয়া, ইয়াত তোমালোকক সুধিছে দিল্লীক কেতিয়া ভাৰতৰ ৰাজধানী কৰা হৈছিলে। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি 1911 AD, অৰ্থাৎ 1911 চনত দিল্লীক ভাৰতৰ ৰাজধানী কৰা হৈছিলে। ইয়াৰ আগতে ভাৰতৰ ৰাজধানী আছিলে কলকাতা, তোমালোকে মনত ৰাখিবা। এতিয়া আজিৰ শেষৰ কুৱেশ্যনটো চোৱা, হুইচ ব্ৰিটিছাৰ হেজ ফাউট ফৰ ইণ্ডিয়ান ফ্ৰীডম এগেইনষ্ট ব্ৰিটিছ এম্পায়াৰ, ইয়াত তোমালোকক সুধিছে কোন ইংৰাজে ভাৰতৰ স্বাধীনতাৰ হকে ব্ৰিটিছ এম্পায়াৰৰ বিৰুদ্ধে যুদ্ধ কৰিছিল। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ উইলিয়াম গৰ্ডেন। উইলিয়াম গৰ্ডেন কোন আছিল তোমালোকে জানানে? উইলিয়াম গৰ্ডেন আছিলে মংগল পাণ্ডেৰ বন্ধু আছিলে তেখেত। ৰূপেয়া কইন ইজ ফাৰ্ষ্টলি ইন্ট্ৰডিউচ বাই হুম, ইয়াত তোমালোকক সুধিছে ৰূপেয়া মুদ্ৰাটো প্ৰথমতে কাৰ দ্বাৰা ইন্ট্ৰডিউচ কৰা হৈছিলে, অৰ্থাৎ কোনে প্ৰথম প্ৰচলন কৰিছিলে। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব
অপশন ডি শেরশাহ সুরি। অর্থাৎ শেরশাহ সুরিয়ে প্রথমে রূপয়া কইনটো ইন্ট্রোডিউস করেছিল ভারতত। ইয়াত তোমালোক আরো একটা প্রশ্ন উঠিব পারে যে শেরশাহ সুরিয়ে যে এই রূপয়া কইনটো ভারতত আনিছিলে এটো কি ধাতুরে বনোৱা হৈছিলে, অর্থাৎ কি ধাতুরে বনাইছিলে? ইয়াৰ আনসারটা হল সিলভার। অর্থাৎ প্রথম রূপয়া কইনটো সিলভারে বনোৱা হৈছিল আর তেখেতে দ্বিতীয় রূপয়া কইনটো গোল্ডেরে বনাইছিল। এতিয়া সেকেন্ড কোয়েশ্চনটোলৈ মন করা, সুন্দরবন ন্যাশনাল পার্ক ইজ সিটুয়েটেড ইন হুইচ স্টেট? ইয়াত তোমালোক সুধিছে সুন্দরবন ন্যাশনাল পার্কখন কোনখন রাজ্যত অবস্থিত। ইয়াৰ শুদ্ধ অপশনটো হল অপশন সি ওয়েস্ট বেঙ্গল। এই প্রশ্নটো অতি গুরুত্বপূর্ণ হয়, সো তোমালোকে মনত রাখিবা। এতিয়া তোমালোকে কোয়েশ্চন থ্রিটো চোৱা, হুয়ের ওয়াজ দ্য হেডকোয়ার্টার অফ দ্য গাদার পার্টি? ইয়াত তোমালোক সুধিছে গাদার পার্টির হেডকোয়ার্টার কত আছিল? ইয়াৰে শুদ্ধ অপশনটো হব অপশন ডি সান ফ্রান্সিস্কো। অর্থাৎ গাদার পার্টির হেডকোয়ার্টার আছিল সান ফ্রান্সিস্কোত। এতিয়া গাদার পার্টির উপর যদি তোমালোক প্রশ্ন সোধে তেতিয়ালে সুধিব পারে যে গাদার পার্টির সংস্থাপক কোন আছিল, ফাউন্ডার কোন আছিল আর কিমান সনত গাদার পার্টির স্থাপন করা হয়েছিল। ইয়াৰে আনসার কেইটা হল গাদার পার্টির ফাউন্ডার আছিল, অর্থাৎ সংস্থাপক আছিল লালা হরদয়াল আর 1913 চনত গাদার পার্টি স্থাপন করা হয়েছিল সান ফ্রান্সিস্কোত। তোমালোক মনত রাখবা এই। এতিয়া চারি নম্বর প্রশ্নটা চা, হুইচ ইজ দ্য লার্জেস্ট সিটি ইন দ্য ওয়ার্ল্ড পপুলেশন ওয়াইজ? ইয়াত তোমালোক সুধিছে জনসংখ্যার ফালেরপরা চাবলৈ গেলে বিশ্বর ভিতর সবাতোকৈ ডাঙর শহরখন কোনখন, এইটো তোমালোক ইয়াত সুধিছে। এতিয়া অপশন কেইটালৈ মন করা, অপশন এ দিছে তোমালোকৰ টকিও, অপশন বি দিছে সাংঘাই, অপশন সি দিছে নিউয়র্ক আর অপশন ডি দিছে মুম্বাই। ইয়াৰে শুদ্ধ অপশনটো হব অপশন এ টকিও। এতিয়া তোমালোক যদি সুধে ভারতের ভিতর লার্জেস্ট সিটি কোনখন পপুলেশন ওয়াইজ, তেতিয়া তোমালোকে লিখিব লাগিব মুম্বাই, ভারতের ভিতর মুম্বাই। এতিয়া কোয়েশ্চন ফাইভটো চোৱা, হোয়াট ইজ দ্য এনসিয়েন্ট নেম অফ এলাহাবাদ? ইয়াত তোমালোক সুধিছে যে এলাহাবাদৰ এনসিয়েন্ট নামটো অর্থাৎ পুরানি নামটো কি আছিলে। ইয়াত অপশন কেইটা দিছে তোমালোকৰ, অপশন এ বিষ্ণুপুৰী, অপশন বি দিছে পাওয়াপুৰী, অপশন সি দিছে প্ৰয়াগৰাজ আৰু অপশন ডি দিছে কৌশাম্বী। ইয়াৰে শুদ্ধ অপশনটো হ'ব তোমালোকৰ অপশন সি প্ৰয়াগৰাজ। কিন্তু এতিয়া পুনৰ এলাহাবাদ নামটো চেঞ্জ কৰি ইয়াৰ নাম প্ৰয়াগৰাজ ৰখা হৈছে। কোৱেশ্চন ছিক্সটো চোৱা, হুইচ কাউণ্ট্ৰি হেজ দ্য লাৰ্জেষ্ট বৰ্ডাৰ? ইয়াত তোমালোকক সুধিছে কোনখন দেশৰ চাৰিসীমাটো আটাইতকৈ ডাঙৰ। ইয়াৰে শুদ্ধ অপশনটো হ'ব তোমালোকৰ অপশন বি কানাডা। কানাডাৰ কেপিটেল হ'ল অটাৱা আৰু কানাডাত কাৰেঞ্চি ইউজ হয় ডলাৰ। আৰু আমেৰিকাৰ ৰাজধানী হ'ল ৱাশ্বিংটন আৰু আমেৰিকাত কাৰেঞ্চি ইউজ হয় ডলাৰ। আৰু মেক্সিকোৰ ৰাজধানী হ'ল মেক্সিকো চিটি আৰু মেক্সিকোৰ কাৰেঞ্চি হ'ল পেছো। আৰু চাইনা তোমালোকতো জানাই চাইনাৰ কেপিটেল হ'ল বেইজিং। আৰু চাইনাত দুই ধৰণৰ কাৰেঞ্চি চলে, ৰেনমিনবি আৰু ইউৱান। এতিয়া কোৱেশ্চন ছেভেনটো চোৱা, নেশ্যনেল ইউনিটি ডে ইজ চেলিব্ৰেটেড অন হুইচ ডে? ইয়াত তোমালোকক সুধিছে নেশ্যনেল ইউনিটি ডে অর্থাৎ রাষ্ট্রীয় একতা দিবস কোনটো দিনত পালন করা হয়। ইয়াৰে শুদ্ধ অপশনটো হব অপশন বি 31 অক্টোবর। সর্দার বল্লভ ভাই পেটেল ডাওনিয়াদেবর জন্মদিনের দিনাখন সমগ্র ভারতবর্ষতে নেশ্যনেল ইউনিটি ডে অর্থাৎ রাষ্ট্রীয় একতা দিবস হিসেবে পালন করা হয়। আর সেইভাবে 2018 চনের 31 অক্টোবরত গুজরাটের নর্মদা ডিস্ট্রিক্টত স্ট্যাচু অফ ইউনিটির স্থাপনা করা হয়েছিল। এতিয়া তোমালোকক যদি স্ট্যাচু অফ ইউনিটির উপর প্রশ্ন সোধে তেতিয়ালে তোমালোক সুধিব পারে যে স্ট্যাচু অফ ইউনিটির ডিজাইনার কোন আছিল। ইয়াৰে আনসারটো হল রাম ভি সুতার। রাম ভি সুতারর দ্বারা স্ট্যাচু অফ ইউনিটির ডিজাইন করা হয়েছিল। আর দ্বিতীয়তে তোমালোক সুধিব পারে যে স্ট্যাচু অফ ইউনিটি ভারতত কি প্রজেক্টর আন্ডারত বনোৱা হয়েছিল, তেতিয়া তোমালোকে আনসারত লিখিব লাগিব মেক ইন ইন্ডিয়া প্রজেক্টর আন্ডারত এই স্ট্যাচু অফ ইউনিটি বনোৱা হয়েছিল। এতিয়া কোয়েশ্চন এইটটো চোৱা, হোয়াট ওয়াজ দ্য ক্যাপিটাল অফ পৃথিবীরাজ চৌহান প্রভিন্স? ইয়াত তোমালোকক সুধিছে পৃথিবীরাজ চৌহানে নিজৰ ৰাজ্যৰ কেপিটেল তলৰ কোনখন ঠাইত পাতিছিলে। ইয়াৰে শুদ্ধ অপশনটো হ'ব অপশন ডি আজমেৰ। অর্থাৎ পৃথিবীরাজ চৌহানে নিজৰ ৰাজধানী আজমেৰক পাতিছিলে। এখেত দিল্লীৰ ৰজা আছিল আৰু এখেতৰ বায়োগ্ৰাফীখনৰ নাম আছিল পৃথিবীরাজ ৰাছো। আৰু পৃথিবীরাজ ৰাছোৰ লিখক কোন আছিল তোমালোকে জানানে? লিখক আছিল এখেতৰে দৰবাৰী কবি চন্দ্ৰবৰদাই। এই কোৱেশ্চনটো বহুত ইম্পৰ্টেণ্ট হয়, সো তোমালোকে মনত ৰাখিবা। আৰু যদি তোমালোকে মোৰ চেনেলটো এতিয়ালৈ সাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে চেনেলটো প্লিজ সাবস্ক্রাইব কৰি বেল আইকনটো দবাই থবা, কাৰণ এই সিরিজটোত তোমালোকে অতি গুৰুত্বপূৰ্ণ জিকেবোৰ পাই থাকিবা আৰু আগৰ পেপাৰবিলাকত যিবিলাক ইম্পৰ্টেণ্ট জিকে আহি গৈছিলে সেইবিলাকো এই সিরিজটোত পাই থাকিবা। এতিয়া 9 নম্বৰ কোৱেশ্চনটো চোৱা, শালিমাৰ বাগ ইজ সিটুয়েটেড ইন? ইয়াত তোমালোকক সুধিছে শালিমাৰ বাগ ক'ত অৱস্থিত? ইয়াৰে শুদ্ধ অপশনটো হ'ব অপশন বি শ্ৰীনগৰ।
আর তোমালোকে জানানে শালিমার বাগ কোনে বনাইছিল? শালিমার বাগ মোগল সম্রাট জাহাঙ্গীরে বনাইছিল। এতিয়া 10 নম্বর কোয়েশ্চনটো চোৱা, হু ওয়াজ দ্য ফার্স্ট ফরেনার এটেকার ইন ইন্ডিয়া? ইয়াত তোমালোক সুধিছে ভারতত আক্রমণ করা প্রথম বিদেশী আক্রমণকারী কোন আছিল? এতিয়া অপশন কেতালৈ মন করা, অপশন এ দিছে মোহাম্মদ বিন কাসিম, তারপর অপশন বি দিছে মাহমুদ গজনবী, আর অপশন সি দিছে সিকান্দার, আর অপশন ডি দিছে নান অফ এবব, অর্থাৎ এইকেইটার কোনো নহয়। এতিয়া তোমালোকে জানানে মোহাম্মদ বিন কাসিম কোন আছিল? মোহাম্মদ বিন কাসিম আছিলে ফার্স্ট মুসলিম এটেকার ইন ইন্ডিয়া, অর্থাৎ ভারতত আক্রমণ করা প্রথম মুসলিম আক্রমণকারী আছিল মোহাম্মদ বিন কাসিম। আর তোমালোক যদি সুধে প্রথম মুসলিম আক্রমণকারী কোন আছিল ভারত আক্রমণ করা, তেতিয়াহলে মোহাম্মদ বিন কাসিম লিখিব লাগিব। এই অপশন বিত দিয়া মেহমুদ গজনবীর বিষয়ে তোমালোকে জানানে? মেহমুদ গজনবীয়ে ভারতক 17 বার আক্রমণ করেছিল, একবার দুইবার নহয়, ই 17 বার আক্রমণ করেছিল ভারতক, অর্থাৎ ভারতৰ পৰা গোটেই লুটি ফুটি লৈ গৈছিল। সো এক্সাম বিলাকত কেতিয়াবা সুধা দেখা যায় যে ভারতক 17 বার আক্রমণ করা আক্রমণকারীজন কোন আছিল, তেতিয়া তোমালোকে এনসার লিখিব লাগিব মেহমুদ গজনবী। মেহমুদ গজনবীয়ে 1001 চনৰ পৰা 1027 চনলৈ 17 বার আক্রমণ করেছিল, আর মোহাম্মদ বিন কাসিমে 712 এদিন আক্রমণ করেছিল ভারতক। এতিয়া এই 10 নম্বর প্রশ্নটোর উত্তরটো হল অপশন সি সিকান্দার, অর্থাৎ ভারতত আক্রমণ করা প্রথম বিদেশী আক্রমণকারী আছিল সিকান্দার। এতিয়া কোয়েশ্চন টু তো চোৱা, ইন হুইচ স্টেট ইজ খাজুরাও লোকেটেড? ইয়াত তোমালোকে সুধিছে খাজুরাও কোনখন রাজ্যত অবস্থিত? ইয়ারে শুদ্ধ অপশনটো হল অপশন সি মধ্যপ্রদেশ। এতিয়া কোয়েশ্চন থিতলৈ মন করা, থমাস কাপ ইজ রিলেটেড টু হুইচ স্পোর্ট? ইয়াত তোমালোকে সুধিছে থমাস কাপ কোন খেলর লগত জড়িত? অপশন এ দিছে ব্যাডমিন্টন, অপশন বি দিছে ফুটবল, অপশন সি দিছে ক্রিকেট, আর অপশন ডি দিছে গল্ফ। ইয়ারে শুদ্ধ অপশনটো হব অপশন এ ব্যাডমিন্টন। আর ব্যাডমিন্টন কোনখন দেশৰ রাষ্ট্রীয় খেল তোমালোকে জানানে? সেইখন হল ইন্দোনেশিয়া, ইন্দোনেশিয়ার রাষ্ট্রীয় খেল হল ব্যাডমিন্টন। ইয়াত তোমালোকে মন করা 2019 চনত ইন্দোনেশিয়ার রাজধানী জাকার্তার পৰা ইষ্ট কালিমান্তানলৈ ট্রান্সফার করা হয়েছিল। আর ইষ্ট কালিমান্তান কত অবস্থিত তোমালোকে জানানে? ইষ্ট কালিমান্তান বর্ণিয়ত অবস্থিত। সো তোমালোক যদি এটা সুধে ইন্দোনেশিয়ার রাজধানী কি, তেতিয়া তোমালোকে জাকার্তার ঠাইত ইষ্ট কালিমান্তান বা কালিমান্তান লিখিব লাগিব। এতিয়া কোয়েশ্চন ফোরটো চোৱা, ইয়াত তোমালোকে সুধিছে ইন হুইচ স্টেট ইজ চারমিনার সিটুয়েটেড? অসমীয়াত চোৱা, চারমিনার কোনখন রাজ্যত অবস্থিত এইটো সুধিছে তোমালোক। এতিয়া অপশন কেতালৈ মন করা, অপশন এ দিছে দিল্লি, অপশন বি দিছে জয়পুর, অপশন সি দিছে হায়দ্রাবাদ, আর অপশন ডি দিছে লখনৌ। ইয়াৰে শুদ্ধ অপশনটো হব অপশন সি হায়দ্রাবাদ। এতিয়া যদি তোমালোক প্রশ্ন সুধে যে চারমিনার কোনে নির্মাণ করেছিল, তেতিয়া তোমালোকে এনসার লিখিব লাগিব কুলি কুতুব শাহ, অর্থাৎ কুলি কুতুব শাহে চারমিনার নির্মাণ করেছিল। আর কিমান চনত করেছিল? 1591 চনত চারমিনার নির্মাণ করেছিল। আর চারমিনারের হাইটও কেতিয়াবা সুধা দেখা যায়, তেতিয়া তোমালোকে এনসার লিখিব লাগিব 56 মিটার, চারমিনারের হাইট আছিল 56 মিটার। এই গোটেইখিনি ইনফরমেশন তোমালোকে মনত রাখিবা, কারণ আই থকা এক্সামবিলাকত তোমালোক ইয়ার পৰা প্রশ্ন সুধিব পাৰে। এতিয়া কোয়েশ্চন 5 তো চোৱা, হিন্দু মহাসভা ওয়াজ এস্টাবলিশড বাই? ইয়াত তোমালোকে সুধিছে হিন্দু মহাসভা কার দ্বারা স্থাপিত করা হয়েছিল? ইয়াৰে শুদ্ধ অপশনটো হব অপশন ডি মদন মোহন মালভী। এতিয়া 6 নম্বরটো চোৱা, হু রোড ইয়ং ইন্ডিয়া? ইয়াত তোমালোকে সুধিছে ইয়ং ইন্ডিয়া নামৰ কিতাপখন কোনে লিখিছিল? ইয়াৰে শুদ্ধ অপশনটো হব অপশন ডি মহাত্মা গান্ধী। এতিয়া 7 নম্বর কোয়েশ্চনটো চোৱা, হুইচ ইজ দ্য ফার্স্ট অস্কার অ্যাওয়ার্ড উইনিং ইন্ডিয়ান মুভি? ইয়াত তোমালোকে সুধিছে অস্কার অ্যাওয়ার্ড বিজয়ী প্রথম ভারতীয় সিনেমাখন কোনখন? এতিয়া অপশন কেতালৈ মন করা, অপশন এ দিছে রাজা হরিচন্দ্র, অপশন বি দিছে আলামারা, অপশন সি দিছে নূরজাহান, আর অপশন ডি দিছে গান্ধী। ইয়াৰে শুদ্ধ অপশনটো হব অপশন ডি গান্ধী। এতিয়া তোমালোকে অপশন এটো চোৱা, রাজা হরিচন্দ্র, এইখন ভারতবর্ষের প্রথম সিনেমা হয়, কিন্তু এইখন সাইলেন্ট মুভি আছিলে, অর্থাৎ এইখনত ভয়েস নাছিলে। সো তোমালোক যদি প্রশ্ন সুধে যে ভারতবর্ষের প্রথম সিনেমাখন কোনখন, তেতিয়া তোমালোকে এনসার লিখিব লাগিব রাজা হরিচন্দ্র। আর অপশন বি থকা আলমারা সিনেমাখন ভারতবর্ষের প্রথম ভয়েস থকা ফিল্ম আছিলে, অর্থাৎ সেইখনত ভয়েসও আছিলে অ্যাক্টিংও আছিলে। যদি তোমালোক প্রশ্ন সুধে যে ভারতবর্ষের প্রথম ভয়েস থকা ফিল্ম কোনখন আছিলে, তেতিয়া তোমালোকে এনসার লিখিব লাগিব আলমারা বলে। তোমালোকে যদি সিনেমা এখন চাব বিচারা, তেতিয়াহলে ইউটিউবত সার্চ করে চাবাচন, তাতে দেখা পাবা। আর রাজা হরিচন্দ্রখন তো 1913 চনতে বনোয়া হয়েছিল, চাবাচন কেনেকুয়া হয়েছে। ইয়াত তোমালোক আরো একটা প্রশ্ন করব পারে যে ইংরাজিত অনুবাদ করা প্রথম ভারতীয় মুভিখন কোনখন আছিল, অর্থাৎ সিনেমাখন কোনখন আছিল, তেতিয়া তোমালোকে এনসার লিখিব লাগিব নূরজাহা।
এতিয়া চোৱা আমি এটা প্ৰশ্নৰ পৰা কিমান কেইটা ইম্পৰ্টেণ্ট প্ৰশ্ন উলিয়ালোঁ। চ' তোমালোকে কি কৰিবা, তোমালোকে যেতিয়া এনেকুৱা অপশ্যনেল কুৱেশ্যনবিলাক পঢ়ি থাকা তেতিয়াহ'লে অপশ্যনকেইটা যে পাবা সেইকেইটাৰ পৰা যিমানবিলাক ইম্পৰ্টেণ্ট লিংক থকা কুৱেশ্যন আছে সেইবিলাকো উলিয়াব চেষ্টা কৰিবা। তেতিয়া তোমালোকৰ কি হ'ব, সেই প্ৰশ্নকেইটা যিকেইটা টপিকৰ হয় সেইকেইটা টপিকো তোমালোকে ভালদৰে বুজি পাবা। আৰু যেতিয়া তোমালোকে বস্তুবোৰ লিংক কৰি পঢ়িবা তেতিয়া তোমালোকৰ সহজে মনত ৰ'ব, এটা পঢ়িলে আনটো মনত পৰিব আৰু তেতিয়া লাহে লাহে টপিকবোৰ তোমালোকৰ ইণ্টাৰেষ্টিং হ'বলৈ ধৰিব। এনেকুৱা ধৰণৰ বস্তুবিলাক মনত ৰাখিব অলপ দিগদাৰ হয়, বহুতৰ মনতো নৰয়। চ' তোমালোকে কি কৰিব লাগিব, ইণ্টাৰেষ্টটো আনিবই লাগিব, কাৰণ ইণ্টাৰেষ্ট নহ'লে কোনো কামেই কৰিব নোৱাৰি। এতিয়া কুৱেশ্যন এইটটো চোৱা, হু ইজ নোন এজ কিং অফ জাষ্টিচ। ইয়াত তোমালোকক সুধিছে ন্যায় ৰজা বুলি কাক জনা গৈছিল। অপশ্যন এ দিছে আকবৰ, অপশ্যন বি দিছে জাহাংগীৰ, অপশ্যন চি দিছে হুমায়ুন আৰু অপশ্যন ডি দিছে পৃথিৱীৰাজ চৌহান। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি জাহাংগীৰ। এতিয়া কুৱেশ্যন নাইনটো চোৱা, হুৱেন ৱাজ ইণ্ডিয়ান ৰিজাৰ্ভ বেংক নেশ্যনেলাইজড। ইয়াত তোমালোকক সুধিছে ভাৰতীয় ৰিজাৰ্ভ বেংকক কেতিয়া ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল। ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি 1 জানুৱাৰী 1949। এতিয়া আজিৰ শেষৰ কুৱেশ্যনটোলৈ অহা, ফাণ্ডামেণ্টেল ৰাইটছ ৱেৰ টেকেন ফ্ৰম। ইয়াত তোমালোকক সুধিব খুজিছে মৌলিক অধিকাৰ ক'ৰ পৰা লোৱা হৈছিল। এতিয়া অপশ্যনকেইটা চোৱা, অপশ্যন এ দিছে ব্ৰিটিছ কনষ্টিটিউশ্যন, অপশ্যন বি জাৰ্মান কনষ্টিটিউশ্যন, অপশ্যন চি কানাডিয়ান কনষ্টিটিউশ্যন আৰু অপশ্যন ডি আমেৰিকান কনষ্টিটিউশ্যন। এতিয়া ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি আমেৰিকান কনষ্টিটিউশ্যন। এই কুৱেশ্যনটো বহুতবাৰে আহি গৈছে, চ' বহুত ইম্পৰ্টেণ্ট হয়, চ' তোমালোকে মনত ৰাখিবা। এতিয়া তোমালোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন এটা লৈ আহিছোঁ, চ' তোমালোকে ভিডিঅ'টো পাউজ কৰি পেলাই মোক কমেণ্ট বক্সত জনাবা। আমাৰ দেশৰ সংবিধানৰ অনুচ্ছেদ শব্দটো কোনখন দেশৰ পৰা লোৱা হৈছিল এইটো ক'ব লাগে। এতিয়া তোমালোকে ভিডিঅ'টো পাউজ কৰা আৰু মোক ইয়াৰে উত্তৰটো কমেণ্ট বক্সত জনোৱা। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব জাপান, অৰ্থাৎ জাপান দেশৰ পৰা আমাৰ সংবিধানৰ অনুচ্ছেদ শব্দটো লোৱা হৈছে। তোমালোকে মনত ৰাখিবা এইটো। আজিৰ ভিডিঅ'টো ইমানতে শেষ হ'ল, আৰু যদি ভিডিঅ'টো আপোনালোকৰ হেল্পফুল হৈছে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডবোৰকো, যাতে তেওঁলোকৰো কিছু সহায় হয়। আৰু এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ বাবে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটোও দবাই থ'ব। মোৰ নেক্সট ভিডিঅ'ত অতি সোনকালে লগ পাম, চ' তেতিয়ালৈ বাই। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ থাকিব।